মানুহবিলাকে আমাৰ দিনটো কষ্ট কৰি আহি আহি তাৰপিছত পানী 3-4 ঘণ্টামান পানী উঠায় আৰু তেনেকৈ আমি চলি আছোঁ। 1-2 কিলোমিটাৰ দূৰৰ পৰা পানী আনে আৰু যাৰ ঘৰত আছে আমি বেছিকৈ যাব নোৱাৰোঁ, যদিও যোৱা খায় তথাপিতো অলপ মানে টেৰাটেৰি কথা শুনিব লাগে। সৰভোগত বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত 2 শতাধিক পৰিয়াল। সৰভোগৰ এখন চৰকাৰী আঁচনিৰ ফোপলা স্বৰূপ য'ত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে। বগাহাটীত পৰিণত বৰপেটা জিলাৰ সৰভোগৰ আহোম পথাৰ পানী যোগান আঁচনি 2021 চনৰ 31 জুলাই তাৰিখ শনিবাৰে তেতিয়াৰ বৰপেটা জিলাৰ উপায়ুক্ত তেজপ্ৰসাদ ভোখালে জনজীৱন মিছনৰ অধীনত মঞ্জুৰিপ্ৰাপ্ত বেট্ৰফিটিং আঁচনিৰ জৰিয়তে 40 নং সৰভোগ বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰপেটা জনস্বাস্থ্য কাৰিকৰী সংমণ্ডলৰ দ্বাৰা নিৰ্মিত আহোম পথাৰ পানী যোগান আঁচনিৰ পৰা প্ৰতিখন ঘৰলৈ নলযোগে খোৱা পানী যোগানৰ শুভ উদ্বোধন কৰিছিল। এই আঁচনিখনৰ জৰিয়তে গাঁওখনৰ 5টাকৈ পাৰাৰ 200ৰো অধিক পৰিয়ালক পানী যোগান দিছিল, কিন্তু 3-4 মাহ ধৰি আঁচনিখনৰ পৰা সৰ্বসাধাৰণ ৰাইজে বিশুদ্ধ খোৱা পানী পোৱাৰ পৰা বঞ্চিত হৈ আছে। 3 মাহমান হ'ল আমি পানী পোৱা নাই আৰু বহুত কষ্ট, মানুহবিলাকে আমাৰ দিনটো কষ্ট কৰি আহি আহি তাৰপিছত পানী 3-4 ঘণ্টামান পানী উঠায় আৰু তেনেকৈ আমি চলি আছোঁ। মোটামুটি 1-2 কিলোমিটাৰ দূৰৰ পৰা পানী আনে 1-2 কিলোমিটাৰ দূৰৰ পৰা পানী আনে আৰু যাৰ ঘৰত আছে আমি বেছিকৈ যাব নোৱাৰোঁ, যদিও যোৱা খায় তথাপিতো অলপ মানে টেৰাটেৰি কথা শুনিব লাগে। কষ্ট হৈছে আপোনাৰ? বহুত কষ্ট হৈছে আৰু। কিমান দিন ধৰি সমস্যাত আছে? এইটো আজি আমাৰ 3-4 মাহমান হ'ল আৰু। লগতে হাজবেণ্ডবিলাকৰো গালি খাওঁ, ইমান বোলে কাপোৰ ধোৱা, কিয় ইমান পানী লাগে তেনেকুৱা আৰু। কিন্তু পানী নহ'লেতো ৰাতিপুৱাৰ পৰা পানীয়ে লাগে, পানী নহ'লেতো আৰু চলিব নোৱাৰি। বিভাগীয় কৰ্তৃপক্ষ কেইবাবাৰো সমস্যাটোৰ সম্পৰ্কে জনোৱাৰ পিছতো সমাধান হোৱা নাই, যাৰ ফলত ৰাইজে এতিয়া ক্ষোভিত হৈ পৰিছে। আহিয়েতেন পুৰণা ষ্টিমৰ পাইপলাইনখিনি ভাঙে, তাৰপিছত ৰিপেয়াৰিং কৰি দিম বুলি কোৱাৰ পিছত ঠিক এটা গাফিলতি কৰি আছে, বৰ্তমান কৰি দিয়া নাই। অফিচিয়েলি মই জনাইছোঁ ঠিক আছে কৰি আছোঁ, তাৰপিছত কলাক ইলেকশ্যন আহিছে, ইলেকশ্যনত দি দিছোঁ, সেইটোৰ ফলত অহা নাই। কিন্তু বৰ্তমানলৈকে কোনো খা খবৰ নাই। কোন চাইডৰ পাইপ ফাটিছে? আহোম পথাৰৰ পৰা দূৰামাৰি চাইড, মানে পাৰা এটাত। কি কাৰণে ফাটিছে? কি কাৰণ মানে তাহাৰ সেইটো চাইডৰ নতুন স্কিম এটা পাইপলাইন দূৰামাৰি চাইডত আহি গৈছে, কিন্তু আহোম দূৰামাৰি চাইডৰ আগতে আহোম পথাৰৰ পাইপলাইন আছিলে। সেই বিষয়ে কোৱা হৈছিল। কি কাৰণে পানী পোৱা নাই? পানীটো এতিয়া আমি প্ৰেক্টিকেলি যিজন আমাৰ পানী যোগানধাৰী আছিল তেওঁ কোৱা মতে ৰাস্তাত মানে যিটো পাইপ ফুটাতে পাইপবিলাক ফাটি গৈছে, ফাটি যোৱাৰ ফলত মানে পানীটো চাপ্লাই দিব পৰা নাই। কিমান দিন ধৰি আছে? মানে ঈদৰ আগত, তাৰমানে প্ৰায় 3 মাহেই হ'ল হেৰি কৰি। কি ক'ব অসম চৰকাৰক? অসম চৰকাৰক এই ক্ষেত্ৰত তাৰমানে আমাৰ খা খবৰ লোৱা নাই, আমি তাৰে কাৰণে আমি অলপ দুঃখিত। ইতিমধ্যে আমি বিভিন্নজনক মানে এনেধৰণে মৌখিকভাৱে আমি আই আপত্তিবিলাক দিছিলোঁ, কিন্তু এতিয়ালৈকে একো কাম হোৱা। আমি ইয়াৰ মাজেদি আমি ভাবোঁ অসম চৰকাৰে আমাৰ এইখিনি সমস্যাখিনি আমাক দূৰ কৰাৰ কাৰণে ব্যৱস্থা যাতে কৰে অতি শীঘ্ৰে। সৰভোগৰ পৰা শহীদুল আলীৰ ৰিপৰ্ট DA365।